কৰ বাবে লৈ হিছো এটা ডাঙৰ খবৰ পয়গম্বৰক অপমান কৰাৰ অভিযোগত আদালতে বিহিলে 5 বছৰৰ কাৰাদণ্ডা হজৰত মোহাম্মদক অপমান কৰিছিল এগৰাকী ছাত্ৰীয়ে আৰু এগৰাকী ছাত্ৰীয়ে ফেচবুকত ইছলাম আৰু হজৰত মোহাম্মদক লৈ এক কিছুমান আপত্তিজনক মন্তব্য আগবঢ়াইছিল আৰু তাৰ পছৰতে সেই ছাত্ৰীগৰাকী গ্ৰেপ্তাৰ কৰা হৈছে আৰু আদালতে বিহিছে 5 বছৰৰ কাৰাদণ্ড হজৰত মোহাম্মদক অপমান কৰাৰ অপৰাধত আদালতে বিহিলে 5 বছৰৰ কাৰাদণ্ড পয়গম্বৰক অপমান কৰাৰ অভিযোগত আদালতে বিহিলে 5 বছৰৰ কাৰাদণ্ড আৰু ইছলামক লৈ অপমান সূচক মন্তব্য কৰা অভিযুক্তক দিয়া হল কঠোৰ শাস্তি ফেচবুকত হজৰত মোহাম্মদ আৰু ইছলামক লৈ কৰিছিল বিতৰ্কিত মন্তব্য এগৰাকী ছাত্ৰীয়ে আৰু তাৰ পাছতে সেই ছাত্ৰীগৰাকীক কঠোৰ শাস্তি দিয়া হৈছে আৰু বাংলাদেশত সংঘটিত হৈছে এই ঘটনা বাংলাদেশৰ এগৰাকী ছাত্ৰীয়ে ফেচবুকত দিছিল ঘৃণা ভৰা পোষ্ট আৰু অভিযুক্ত ছাত্ৰীগৰাকীৰ নাম হৈছে তিথি সরকার তিথি সরকার নামৰ এগৰাকী ছাত্ৰীয়ে হজৰত মোহাম্মদ আৰু ইছলামক লৈ বিতৰ্কিত মন্তব্য কৰিছিল ফেচবুকত আৰু বিতৰ্কিত মন্তব্য কৰাৰ পিছতে আত্মগোপন কৰিছিল ছাত্ৰীগৰাকীয়ে আৰু দূৰ সম্পৰ্কীয় আত্মীয়ৰ ঘৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল তিথিক তিথি সরকার নামৰ এগৰাকী ছাত্ৰীক গ্ৰেপ্তাৰ কৰাৰ পিছতে বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু ঢাকাৰ এখন আদালতে 5 বছৰৰ কাৰাদণ্ড বিহিছে তিথি সরকারক আমি জনাই আছো এই মুহূৰ্তত এটা খবৰ আচলতে দেশ বিশ্বজুৰি এই খবৰ আচলতে চাঞ্চল্যৰ সৃষ্টি কৰিছে কিয়নো হজৰত মোহাম্মদ আৰু ইছলামক লৈ বিতৰ্কিত মন্তব্য কৰি বিপদত পৰিছে এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীৰ নাম হৈছে তিথি সরকার নিজৰ ফেচবুকত হজৰত মোহাম্মদ আৰু ইছলামক লৈ বিতৰ্কিত আৰু ঘৃণা ভৰা পোষ্ট দিছিল বাংলাদেশৰ এগৰাকী ছাত্ৰীয়ে এই ছাত্ৰীগৰাকীৰ নাম হৈছে তিথি সরকার আৰু অভিযুক্ত ছাত্ৰীগৰাকীৰ নাম হৈছে তিথি সরকার আৰু ইছলামক লৈ অপমান সূচক মন্তব্য কৰা অভিযুক্ত বিহা হল কঠোৰ শাস্তি বিহা হৈছে তিথি সরকারক 5 বছৰৰ বাবে সশ্রম কাৰাদণ্ড বিহা হৈছে আৰু বাংলাদেশত ঘৰ তিথি সরকারৰ ঢাকাৰ এখন আদালতে 5 বছৰৰ বাবে কাৰাদণ্ড বিহিছে তিথি সরকারক ফেচবুকত ঘৃণা ভৰা পোষ্ট কৰিছিল তিথি সরকারৰ তাৰ পিছত দূৰ সম্পৰ্কীয় আত্মীয়ৰ ঘৰত আত্মগোপন কৰিছিল তিথি সরকারে আৰু তাৰ পাছতেই আৰক্ষীয়ে দূৰ সম্পৰ্কীয় যিঘৰৰ আচলতে তিথি সরকারে আত্মগোপন কৰিছিল সেই ঘৰৰ পৰাই তিথি সরকারক গ্ৰেপ্তাৰ কৰে আৰু গ্ৰেপ্তাৰৰ পিছতে বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু বিচাৰ প্ৰক্ৰিয়াৰ বিহা হৈছে কঠোৰ শাস্তি 5 বছৰৰ বাবে কাৰাদণ্ড দিয়া হৈছে তিথি সরকারক হজৰত মোহাম্মদ আৰু ইছলামক লৈ অপমান সূচক মন্তব্য আগবঢ়াই বিপদত পৰিছে এগৰাকী ছাত্ৰী নিজৰ ফেচবুক পোষ্টেৰে হজৰত মোহাম্মদ আৰু ইছলামক লৈ ঘৃণা সূচক মন্তব্য আগবঢ়াইছিল তিথি সরকার নামৰ এগৰাকী ছাত্ৰীয়ে আৰু তাৰ পাছতে দূৰ সম্পৰ্কীয় আত্মীয় ঘৰত আত্মগোপন কৰিছিল তিথি সরকারে আৰু তাৰ পাছত আত্মীয়ৰ ঘৰৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছিল তিথি সরকারক গ্ৰেপ্তাৰৰ পাছতে চলিছিল বিচাৰ প্ৰক্ৰিয়া আৰু ঢাকাৰ এখন আদালতে অৱশেষত 5 বছৰৰ কাৰাদণ্ড বিহে তিথি সরকারক